এই ডিয়াৰী এডিশ্যনেল লিষ্ট জুলাই প্ৰথম সপ্তাহতে ওলোৱা কথা আছিল, কিন্তু বিশেষ কাৰণত প্ৰথম সপ্তাহত নোলালে। কিয়নো? বিশেষ এইটো কাৰণ যে আপোনালোকৰ এই ডিয়াৰী গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ যিসমূহ এপইণ্টমেণ্ট দিয়া হৈছিলে, প্ৰত্যেকটো বিভাগতে কিমানখিনি পদ পূৰণ হ'ল, কিমানখিনি বাকী ৰ'ল আৰু কিমানখিনি এডিশ্যনেল লিষ্ট ওলাব পৰা হ'ব, সেইখিনি তথ্যখিনি পালেহে সেইখিনি এডিশ্যনেল লিষ্টখন ওলাব বুলি তেনেদৰে কোৱা হৈছিলে। অৰ্থাৎ এই ডিয়াৰী এডিশ্যনেল লিষ্টখন 20-25ৰ ভিতৰত জুলাই ওলাব লাগে, সকলোখিনি তথ্য যুগুত হ'লেহে তেনেদৰে ওলাব। কিন্তু জুলাই 20-25ও আপোনালোকৰ পাৰ হৈ গ'ল। তাৰপিছত আকৌ আহিলে যে আগষ্টৰ 10 মানত আপোনালোকৰ এই ডিয়াৰী এডিশ্যনেল লিষ্টখন ওলোৱাৰ সম্ভাৱনা আছে। তো তাৰপাছতে আগষ্টৰ যেতিয়া প্ৰথম সপ্তাহত অৰ্থাৎ 7 তাৰিখমানত অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ক'লে যে, সাংবাদিকে প্ৰশ্ন কৰাত তেওঁলোকক ক'লে যে এডিশ্যনেল লিষ্টখন সম্পৰ্কে তেনেদৰে যিহেতু ওলোৱা সম্ভাৱনাটো হৈ আছিলে, তাত সোধাত ক'লে যে আকৌ সেইখিনি আমাৰ ৰেডি হৈ আছে, 10-15 দিনমান লাগিব। তো তেনে ক্ষেত্ৰত চাবলৈ গ'লে এ ডি আই যদি আপোনালোকৰ এডিশ্যনেল লিষ্টখন আগষ্টৰ 7 তাৰিখৰ পৰা, তেনেহ'লে আপোনালোকে 10-15 দিন বুলি ক'লে আপোনালোকৰ কিমানমান পৰে? আগষ্টৰ আপোনালোকৰ 25 তাৰিখৰ আগত তেনেদৰে পৰে। তো এতিয়া আগষ্টৰ শেষ হ'বহি হ'ল, তো এতিয়ালৈকে এডিশ্যনেল লিষ্টৰ কোনো ধৰণৰ আপডেট নাই। চ' এতিয়া কথাটো হ'ল, এ ডি আই এডিশ্যনেল লিষ্টখন ওলাব কেতিয়া? যিহেতু জুলাইতে ওলোৱা কথা আছিল, এতিয়া আগষ্টো শেষ হ'বহি হ'ল, আকৌ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে 10-15 দিন বুলি কৈছে, এতিয়ালৈ মানে ইমানখিনি হৈ গ'ল। এতিয়া ছেপ্টেম্বৰ ভাবি আকৌ আপোনালোকে গমেই পায়, যিসংখ্যক এশ সংখ্যক যিখন কেবিনেট বহিছিলে তাতে কৈছিলে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যে প্ৰায় নতুনকৈ ছেপ্টেম্বৰত কি কৰা হ'ব, 22,000কৈ নতুন বিজ্ঞাপন ওলাব, নতুন পদৰ মুকলি হ'ব। তো এনে ক্ষেত্ৰত এ ডি আই এডিশ্যনেল লিষ্টৰ একো আপডেটেই নাহিলে, এতিয়ালৈকে খবৰেই নাই একো কেতিয়া দিব কি নিদিব। এতিয়া কথাটো হ'ল এনেকুৱা, 10-15 দিন বুলি আপুনি বা মই সেইটো 10-15 দিনকৈ তেনেদৰে ভালমানখিনি দিন গুচি গৈছে। তো এনেকুৱা এটা কথা হয় বিনি আপোনালোকৰ কি হয়, এতিয়া মনতে এটা দুধুমুৰু লাগি আছে, যদি তাৰিখটো ডিক্লেয়াৰ কৰি দিয়ে বোলে আগষ্টৰ বা ইমানত দিয়া হ'ব বা ছেপ্টেম্বৰ আমুক তাৰিখেহে দিয়া হ'ব, তেতিয়া এটা কি হয়, মনৰ যিখিনি মানে মনতে নিজকে সান্ত্বনা ল'ব পাৰি যে আগষ্টত বা ছেপ্টেম্বৰ ইমানটো তাৰিখে এডিশ্যনেল লিষ্টখন দিব। তো ডেটটো ফিক্স হৈ গ'লে এটা মনটো নিজকে পাতল লাগে। তো এতিয়া ক্ষেত্ৰত 10-15 দিন বা তেনেদৰে কৈ আছে কোনো, এতিয়া 10-15 দিন গৈ পিনি এতিয়া আগষ্টো শেষ হ'ব, এতিয়া নতুনকৈ বিজ্ঞাপনো ওলাব, এতিয়া এডিশ্যনেল লিষ্টখন দিয়াৰ ক্ষেত্ৰত কিমান কি হয়গৈ এতিয়া মুঠৰ ওপৰত। ডেটটো যদি দি দিয়ে তেতিয়া বহুতেই বেছি ভাল হয়, মানে মনটোত পাতলি লাগে। ধৰি লওক আপোনালোকে নতুনকৈ আবেদন কৰিবলৈ নতুনকৈ বিজ্ঞাপন ল'লে, তেতিয়া নিজকে এটা মানে কি হয় ষ্ট্ৰং কৰিব পাৰে। এতিয়া আকৌ এনেকুৱা ধৰণৰ হৈছে যে এডিশ্যনেল লিষ্টতে মোৰ নামটো আহিব নি ঠিক ইত্যাদি ইত্যাদি। তো এনে ক্ষেত্ৰত আৰু 10-15 দিন বুলি ক'লে আকৌ নতুনকৈ বিজ্ঞাপনো ল'ব, এডিশ্যনেল লিষ্ট কি হ'ব কি নহ'ব। মুঠৰ ওপৰত এডিশ্যনেল লিষ্টখন ওলাব লাগে সোনকালে, আৰু ডেট এটা যে ফিক্স হ'ব লাগে যে আমুক তাৰিখে দিয়া হ'ব বুলি। তো তেনেকুৱা হ'লে সকলোৰে বাবে ভাল হ'ব। এতিয়া যি দেখিছোঁ আগষ্টৰ শেষ হ'বই হৈছে।